Hi guys, welcome to my YouTube channel. Mulai itu YouTuber first logor. Aha, kalau apa nalar kalo mau mora makhir bar dibo, aro mur video bilang kayak kalo siapa. Namaskar. Aji mau apa nalar kok kata Thailand loh jam. Tar, amar kalo sore hari kumuna gor buli kau Thai itu, tato ya tato waterfall asse. Bukti deh kan, nai, to mau secret waterfall buli aku isu. Itu apa nalar kok deh hai jam. Size apa apa nalar ke? Ami kiki koro, kalo bu deh hai jam. আমি তে ঘৰৰ পৰা উলালো আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় অকমান হয় তো আপোনালোকক দেখাই থাকিম এইটো আমাৰ বৰনদী হয় আজি বতৰটো মানে বহুত ভাল হয় আমি ভাবি আছো ইমান ৰদ কেনেকে যাম সূৰ্যৰে বতৰ মানে আমাৰ ফালে চকু মেলি চাইছে আৰু বতৰটো বহুত ভাল Tapi jiman usor habisul jiman usoro nahoy, apaman dur hoy, tetapi besio hamoy nae, kami pame eru. Waterfall tu sabo bahut manu goy ase. Itu yang mana apaman puskari sabo lage. Iya age age juri, pasé moy. Bat ahiya gompal tu mana yare hura ata koy se, yate bahulai se, to ala boy lagi se. Mana bahut horu resta hoy, resta eru goy ase. ভিউটো কিন্তু বহুত ধুনিয়া হয় এনেও মোৰ পাহাৰুৱা ঠাই বহুত ভাল লাগে আমাৰ ঘৰৰ ওচৰৰ পৰা পাহাৰ দেখা পায় আৰু মাঝে মাঝে আহু কেতিয়াবা ফুৰিবলৈ ভাল লাগে বাট এইখিনি ঠাই আহি পোৱা নাছিলোঁ এইখিনি আমাৰ ঘৰৰ পৰা অকণমান বেছিয়ে দূৰ হয় 3-4 কিলোমিটাৰ মানৰ ভিতৰত হ'ব আৰু এইখিনি আহি কেনে লাগিছে এনেও আৰু ভাল ঠিক আছে এ রাজা আমার লগত আহিছে ডাইরেক্ট খরচ যাম আর কত নরকু আর ভাল লাগিল আহি ইয়াতে আহি এডাল ফুলর গছ দেখা পালো তো বা গছৰ দৰে হয় ফুল গছ জুপা ৰাজাগানি পাপা থাইছো কিবা কৰে
পালে ভাল আছিল রাজাই কিবা হয় আৰু এয়া জুৰি ফটো লৈ আছে পাইছে না রাজা এয়া পাই গলো থ্যাংক ইউ রাজা জুৰি কেনে লাগিল আহি বহুত ভাল লাগিছে একদম কি কম আৰু এক্সট্ৰিম লেভেলৰ বহুত ভাল লাগিছে আৰু ইয়েস এনা আমি দিতা যত যাও ফিৰি লাগে রাজা আহি আছে আমি এতিয়া রাজার লগত যাম ভাল লাগিল রাজা আমাক লৈ আহিল বাবে আমি চাব পালো বহুতক লগ ধৰিছিল কোনো আনা নাছিলে তো রাজাক স্পেশালি থ্যাংক ইউ আৰু মই আহিব বিচাৰ নাছিল ইমান দূৰ কিন্তু বতৰটো ভাল হোৱাৰ কাৰণেহে মই আহিছো রাজা থ্যাংক ইউ লৈ আহা বাবে মোক মানে জুৰিয়ে ভুল ধৰিছে যে মই লিখিত কথিত প্লাছ কৰি কৈ আছো কিন্তু মানে মই ইমান লিখিত কব নোৱাৰো পুৰা কথিত কব নোৱাৰো তো দুইটাই মিক্স আছে মানে আমাৰ এইটো বেয়াটো নাপায় আপোনালোকে গম পাব এইটো আমাৰ প্ৰস্তুতিবাৰ ঘৰ হয় কেতিয়াবা আহিম আপোনালোকৰ ঘৰটো দেখাম প্ৰস্তুতিবাৰ ফার্স্ট ব্লগ হিসাব অকান নার্ভাস হয়েছো তথাপিও অকনাই ভিডিওটি শেষ হলে চার ধন্যবাদ আর যদি ভাল লাগিছে লাইক আর কমেন্ট করবেন।